Hello everyone, my name is Roy. Welcome to my channel RoysArtyCrafty. So in this video we'll be doing calligraphy on Assamese letters. So we'll be doing calligraphy on Assamese Banjan Borno. So let's see how we can do that. আৰু এতিয়া উদাহৰণবোৰ দেখা যাব দৈন্ত ত দৈন্ত থ দৈন্ত দ দৈন্ত ধ দৈন্ত ন আৰু এই আখৰবোৰ সিধাকে লিখা হ'ব সিধাকে মানে ভাৰ্টিকেলি ষ্ট্ৰেইট মানে কোনো এংগেল নোহোৱাকৈ যেনেকৈ ইটলিক স্ক্ৰিপ্টত লিখা হয় আখৰবোৰ 5 বা 6 বা 10 ডিগ্ৰী লৈকে বেকা সোঁফালে বেকাকে লিখা থাকে কিন্তু এইবোৰ আৰু এই আখৰবোৰ ষ্টাইল সিধাকে লিখা হৈছে So let's see. আৰু এই আখৰবোৰ 5টা নিপ সাইজৰ সমান হ'ব মানে আখৰবোৰৰ হাইট হ'ব 5টা নিপ সাইজৰ মাজত যিমানখিনি জায়গা থাকে যিমানখিনি হাইটৰ বা ডিসটেন্স হ'ব এতিয়া উদাহৰণবোৰ দেখা যাব মানে ষ্ট্ৰোকসবোৰ কেনেকৈ লিখা হয় মানে মাত্ৰাটো কেনেকৈ লিখা হৈছে কোন এংগেলত লিখা হৈছে ফটো চাও কোন এংগেলত লিখা হৈছে 45 ডিগ্ৰী থাকিব মাত্ৰাটো আৰু প্ৰথমতে কেনেকৈ লিখা হৈছে দ্বিতীয়বাৰ ষ্ট্ৰোকটো কেনেকৈ তৃতীয়বাৰ কেনেকৈ আৰু ভটো চাওক এক্সাম্পলত কেনেকৈ লিখা হৈছে আৰু ভৰ উদাহৰণটো শুদ্ধকৈ কেনেকৈ লিখে হেতুৰ কাৰণে দেখা হৈছে আৰু নেক্সট আখৰবোৰ এতিয়া কেনেকৈ লিখা যাব কেনেকৈ শুদ্ধকৈ বা কেনেকৈ সিধাকৈ লিখা হ'ব তাৰ এক্সাম্পল উদাহৰণবোৰ নেক্সট চাওক ইয়াতে উদাহৰণৰ যিবোৰ আখৰ লিখা হৈছে একেটা স্টাইলতে মেইনটেইন কৰা হ'ব আৰু বাকি যিখিনি আখৰ লিখা হ'ব সব গোটেইখিনি লেটাৰে গোটেইখিনি আখৰে এটা স্টাইলতে লিখা হ'ব হেতু ক্যালিগ্ৰাফি স্টাইলৰ হেতু নিয়ম হয় যে মানে এটা স্টাইলত আপুনি তাৰ আৰম্ভ কৰিব গোটেইখিনি আখৰে সেম স্টাইলত শেষ কৰিব লাগিব সো আমি এতিয়া বেলেগ আখৰবোৰ কেনেকৈ লিখিব পাৰি হেতু চাও লেটস স্টাৰ্ট ভিডিওটো ভাল লাগে প্লিজ লাইক এন্ড শেয়ার কৰি দিব এন্ড সাবস্ক্রাইব কৰিব নাপাহৰিব থ্যাংক ইউ